নমস্কাৰ বন্ধুসকল, চাউচ ব্লগলৈ মই দেৱজিত বুঢ়াগোহাঁই আপোনালোকক স্বাগতম জনাইছোঁ। আজি আকৌ এখন নতুন ঠাই, এটি অনুষ্ঠান আপোনালোকক দেখুৱাবলৈ লৈ যাম। আৰু এই অনুষ্ঠানটো মোৰ একেবাৰে হৃদয়ৰ লগত জড়িত, হৃদয়স্পৰ্শী এটা অনুষ্ঠান। আৰু যি অনুষ্ঠানটোলৈ গৈ মই এক বুজাব নোৱাৰা শান্তি অনুভৱ কৰোঁ। আহকচোন বন্ধুসকল, ভিডিঅ'টি ষ্টাৰ্ট কৰোঁ আৰু এই অনুষ্ঠানটোলৈ গৈ থাকোঁ। ৰৈ ৰৈ আমনি লাগিছে। আজি মোৰ লগত ভিডিঅ' বনাবলৈ মোৰ ভাইটিও যোৱা কথা আছিলে, সি আহি পোৱা নাই, তাৰ কাৰণে ৰৈ আছোঁ। আৰু এটা ইণ্টাৰেষ্টিং কথা কি জানেনে, তাৰো এটা ইউটিউব চেনেল আছে, সেয়েহে আজি দুয়োটাই একেলগে এটা আমি ভিডিঅ' আপোনালোকলৈ আগবঢ়াম। ভাইটি আহি পাইছেহি, এটা ইণ্ট্ৰডাকশ্যনটো আমি লৈ লওঁ, মুখখন দেখাই দিয়া। মোৰ নাম মৃন্ময়, মোৰ চেনেলটোৰ নাম হয়, মোৰ ইউটিউব চেনেল এটা আছে, চেনেলটোৰ নাম হ'ল মৃন্ময় MBG। আৰু দেৱুদাৰ লগত ফাৰ্ষ্ট ভিডিঅ' এই মানে কলাবৰেটকৈ বনাম বুলি ভাবিছোঁ, পাছলৈ বনাই থাকিম ভিডিঅ', আজি ফাৰ্ষ্ট ভিডিঅ' এইটো। তো যাম, এতিয়া দেৱুদা ক'লে চাগে বৃদ্ধ আশ্ৰমলৈ যাম বুলি, তো ব'লক আহক আমি গৈ থাকোঁ। কল কিনিবলৈ লৈছোঁ। বন্ধুসকল, আমি আহি আজি আমাৰ গন্তব্যস্থান পালোহি। ফলকখল্য মন্ত্ৰ খুব ধুনীয়াকৈ লিখা আছে, কল্যাণ আশ্ৰম এণ্ড অ'ল্ড এজ হোম, হয় ককা আইতাসকলৰ কাৰণে নিৰবিচ্ছিন্ন নিস্বাৰ্থভাৱে কাম কৰি যোৱা এক অনুষ্ঠান, যাৰ নাম হৈছে কল্যাণ আশ্ৰম। আৰু এই আশ্ৰমখনি ডিব্ৰুগড় জিলাৰ মৰাণৰ দাঁতিকাষৰীয়া তিলৈ অঞ্চলত অৱস্থিত। যদি আপোনালোকে ইয়ালৈ আহিব বিচাৰে মৰাণৰ ফালৰ পৰা, তেনেহ'লে মৰাণৰ পৰা প্ৰায় 5 কিলোমিটাৰ দূৰত্বত অৱস্থিত মৰাণ জুনিয়ৰ কলেজৰ নিচেই কাষতে, 48 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত এই আশ্ৰমখনি অৱস্থিত। আৰু যদি ডিব্ৰুগড় জিলাৰ ফালৰ পৰা আহিব বিচাৰে, তেতিয়া ডিব্ৰুগড় জিলাৰ ফালৰ পৰা প্ৰায় 30 কিলোমিটাৰ আহি কাৰেং ধাবাৰ নিচেই কাষতে এই আশ্ৰমখনি অৱস্থিত। আহকচোন বন্ধুসকল, এতিয়া আমি এই আশ্ৰমখনিৰ ভিতৰলৈ গৈ ইয়াৰ পৰিৱেশ, ককা আইতাসকলৰ লগত মনৰ কথা পাতোঁ। আহক। এয়া মই দাদাকেইটা চিনাক্ত কৰি দিম, এয়া দাদা। আৰু এই আশ্ৰমখন ইমান যে ধুনীয়া হৈ আছে, তাৰ আঁৰত আমাৰ এই দাদা। আৰু দাদাৰ পৰা আমি এতিয়া পৰিচয়টো ভালদৰে লৈ লওঁ, যাতে এড কৰি দিওঁ। মোৰ নাম হ'ল শ্ৰী অৰুণ বিশ্বাস। মই আজি ইয়াত অহা হ'ল, তেওঁতে 3 মাহত ইয়াত আহি পালোঁ আশ্ৰমত। অহাৰ পিছত আজি 15 বছৰ হৈছে, মোৰ 14 বছৰ হৈছে। তেতিয়াৰ কাৰণে আজি ইয়াৰ মানুহ, আমাৰ এই বৰ্ডাৰ মানুহ আছে, কমচে নহ'লে 34/35 এনেকুৱা আছে। আৰু ইয়াৰ বেমাৰ চেমাৰ হ'লে আমাৰ সেই চৰকাৰী হাস্পাতাল, নহ'লে তিলো মেডিকেল, নহ'লে ডিব্ৰুগড় মেডিকেল পঠাই দিওঁ। আৰু এটেণ্ডেঞ্চ মানুহ আছে আমাৰ ইয়াত, পঠাই দিওঁ। মালিকৰ লগত, মোৰ মেমৰ লগত কথা পাতোঁ, পতাৰ পিছত গাড়ী পঠাই দিয়ে, মেমো আহে চাবলৈ, চোৱাৰ পিছত কিবা যদি হয় চিৰিয়াছ হ'লে ডিব্ৰুগড়ত পঠাই দিওঁ মেডিকেলত। পোৱাৰ পিছত আহি যায়, এনেকৈ দেখভাল কৰি থাকে এজন, যি মানুহজন আছে, এজনে চোৱা চিতা কৰি পেলাই ভাল হ'লে লৈ আনে, ইয়াত আনি থয়। আৰু আপোনালোকৰ এই আশ্ৰমখনৰ মেইন গুৰিয়াল কোনে ধৰক ইমানখিনি কাম ধুনীয়াকৈ কৰি আছে, ইয়াৰ কোন আছে? ইয়াত আমাৰ মেইন হ'ল, এই আশ্ৰমখন খুলিছে আমাৰ বাবু, নাম হ'ল চিঞ্জলাল টুডি। আৰু তেওঁৰ ল'ৰা বোৱাৰী এই হেণ্ডেল কৰে এই আশ্ৰমটোকে, হ'ল প্ৰহ্লাদ টুডি আৰু মিছেছ হ'ল লতা টুডি। আৰু ইয়াতে আপোনালোকৰ ককা আইতাসকল যে আছে, তেওঁলোকক ধৰক কোনোবাই থৈ যায় নে স্বইচ্ছাৰে, বা কোনোবাই ধৰক বেমাৰ দেখি কোনোবাই ধৰক অৱহেলিত হয় তেনেকুৱা আছেনে? তেনেকুৱা কোনোবা আহি পেলাই থৈ যায়, কোনোবা নিজে ইচ্ছাত আহি যায় আমি থৈ দিওঁ, কোনোবা আহিলে থৈ যাওঁ, তাৰ বেকগ্ৰাউণ্ডটো লওঁ, কি হৈছে কি নাই হৈছে। তেওঁলোকৰ ল'ৰা ছোৱালীসকলে চাবলৈ আহেনে? কিছুমান আহে, কিছুমানে নাহে, তেনেকুৱা অৱস্থাত হৈ যায়। আহি বেছিভাগ নাহা হয়, নাহে নাহে, দায়িত্বটো এৰি দিছে, এৰি দিয়া হৈ যায়। আৰু ইয়ালৈ অহাৰ পিছত ককা আইতাসকলে খুব আনন্দ মনে থাকেনে? আনন্দ মনে থাকে কিছুমানে। আৰু আমি যদি আমাৰ ধন সম্পদ এইবোৰ হেৰাই যায়, আকৌ আমি কি কৰিব পাৰোঁ, নিজৰ বলৰ সহায়ত আমি আকৌ এইখিনি অৰ্জন কৰিব পাৰোঁ বা আৰ্জিব পাৰোঁ।
কিন্তু যদি আমাৰ এবাৰ মা দেউতা বা ককা আইতা এবাৰ হেৰাই যায় তেতিয়া আমি কেতিয়াও আমি এইসকলক গঢ় দিব নোৱাৰোঁ। এইবাৰ আমি আইতাহঁতৰ ৰুমলৈ আহিছোঁ। এই ৰুমটোত আইতাহঁত থাকে আৰু ইফালে ৰুম দুটামান আছে, তাত ককাসকল থাকে। মই এগৰাকী আইতাক দেখিছোঁ, মই আগতো আহোঁতে এই আইতাক লগ পাইছোঁ। সেয়া পৰিৱেশটো দেখাই লৈছোঁ। ভালনে আপোনাৰ? ভালনে? ভাল। মোক চিনি পাইছে নাই? মই আগতে আহিছিলোঁ নহয় মৰাণৰ পৰা, আগতে আহিছিলোঁ মই আপোনাৰ ইয়ালৈ। অঁ, আগতে আহিছিলোঁ নহয় ইয়ালৈ। চিনি পাইছে? অঁ। এতিয়া গা চাবো ভালেই? ভাল ন? আপোনাৰ ঘৰ ক'ত? অঁ, ইয়াত পুৰা আনন্দমনে থাকে আপোনালোকে, হয়নে? গান চান গাই ফূৰ্তিমনে থাকিব? আমি আহি থাকিম দেই, সদায় ফূৰ্তিমনে থাকিব। এতিয়া কি কৰিছিলে আপোনালোকে? অঁ, আনন্দমনে থাকিব সদায়, আমি এতিয়া আহিয়ে থাকোঁ, হয়নে? বাকী আপোনাক এতিয়া ডেকা ডেকা দেখিছোঁ অকণমান, মাজতে অকণমান গাটো বেয়া আছিলে নি, বা সদায় অকণমান গাটো অকণমান অকণমান দুৰ্বল দুৰ্বল দেখিছিলোঁ, এতিয়া পূৰা হাঁহি। অঁ, এতিয়া খুব ধুনীয়া দেখিছোঁ মানে, এতিয়া আকৌ ডেকা ডেকা লাগিছে। ভাইটি মিন্ময় আৰু মই আজি আশ্ৰমত অলপ সময় অতিবাহিত কৰিলোঁ, আৰু যিখিনি সময় আমি জীৱনত কেতিয়াও পাহৰিব নোৱাৰোঁ। এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকলৈ এটা অনুৰোধ, আপোনালোকেও আপোনালোকৰ কিছুমান বিশেষ দিন, জন্মদিন হওক, বিবাহ বাৰ্ষিকী হওক, এই আশ্ৰমলৈ আহি চেলিব্ৰেট কৰিব পাৰে। যদি আপোনালোকে ইয়ালৈ আহি চেলিব্ৰেট কৰে তেতিয়া কি হয়, ইয়াত থকা আইতা ককা আইতাসকলে মনত আনন্দ পায় আৰু জীয়াই থাকিবলৈ উৎসাহ পায়। আমি কি জানেনে, ধাবা এখনত গৈ বা ঘৰত ডাঙৰকৈ এই বিশেষ দিনবোৰ চেলিব্ৰেট কৰাতকৈ যদি আমি এনেকুৱা কিছুমান আশ্ৰমলৈ আহি চেলিব্ৰেট কৰোঁ তেতিয়া মনটোও ভাল লাগে, তাৰ লগতে আমি কাৰোবাক জীয়াই থাকিবলৈ সাহস দিওঁ। সেয়েহে আমি আগলৈ যাতে এইখিনি কাম কৰিবলৈ যত্ন কৰোঁ। শেষত বেছি নকওঁ, আজিলৈ ইয়াতে মোৰ এই অংশটি সামৰণি মাৰিছোঁ। যদি আপোনালোকে ভাল পালে তেনেহ'লে মোৰ এই চেনেলটি লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।